নমস্কাৰ আজি মই ব্ৰেড টোষ্ট বনাম ব্ৰেড টোষ্ট বনাবৰ কাৰণে মই তিনটা কণী ব্যৱহাৰ কৰিছো কেপিছমান ব্ৰেড অলপমান নিমখ আৰু ৰিফাইন তেল প্ৰথমতে মই কণী কিটা ফেটি লম ইয়াত মই অকণমান নিমখ দি দিম আপোনালোকে ইচ্ছা কৰিলে চেনিও দিব পাৰে কণী ফেটা হৈ গল আহকচোন এতিয়া বনাবলৈ আৰম্ভ কৰো তাৱাখন গৰম হৈছে ইয়াত মই ৰিফাইন তেল দিম তেলখিনি গৰম হ'বলৈ মই ফ্লেমটো অকমান হাই কৰি দিছো ব্ৰেড দিয়াৰ পিছত ফ্লেমটো অকমান কমাই দিম ইয়া তেলখিনি গৰম হৈছে এতিয়া মই ব্ৰেড এপিস এপিস কৰি লৈ এই ধৰণেৰে কণী লগাই লম তাৰ পিছত ইয়াত দি যাম ফ্লেমটো অলপ কমাই দিম এতিয়া লাহেকৈ লুটিয়াই দিম এক পিস ভাজা হৈ গৈছে এই ধৰণেৰে মই গুটেই কি পিস ব্ৰেড ভাজি পেলাম ইয়া মোৰ ব্ৰেড টোষ্ট ৰেডি